এডুকেশ্যন টিকে আছাম চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আৰু বন্ধুসকল বহুত বহুত ইম্পৰ্টেণ্ট ভিডিঅ' হয় স্পেচিয়েলি ITI ৰিলেটেড যিসকলে ITI কৰিম বুলি ভাবি আছে এনেকুৱা এখন ITI মই আজি এই ভিডিঅ'টোত দেখুৱাম আপোনালোকক লৈ যাম আৰু যিখন ITI একেবাৰে NCVT ৰিকগনাইজ মানে গভৰ্ণমেণ্ট ৰিকগনাইজ NCVT ট্ৰেড অল ট্ৰেড আৰ্টছ NCVT গতিকে NCVT ট্ৰেড কৰিব সকলোৱে বিচাৰে কাৰণ যেহেতু NCVTটোৰ বহুত মানে ডিমাণ্ড আছে মানে চেন্ট্ৰেল হওক বা ষ্টেট লেভেলতে হওক NCVTৰ ডিমাণ্ডটো বহুত আৰু এই ITI এখন ক'ত আছে কি গোটেইখিনি ডিটেইলছ কম ভিডিঅ'টো শেষলৈকে চাই থাকক লগতে আপোনালোকে প্লিজ এই ITI এখনত কণ্টেক্ট কৰিব পাৰে মোৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে মানে ফোন নম্বৰ দিয়া আছে কণ্টেক্ট কৰিবাই কাৰণ মই এনেকুৱা এখন ITI পাইছোঁ তাৰমানে এইখন ITIত মই যদি মোৰ নিজৰে ইচ্ছা গৈছে এই ITI এখনত তাৰমানে এডমিশ্যন ল'ব কাৰণ আজিকালি জানাই ITIৰ পাৰ্চেণ্টেজ ইমান পাৰ্চেণ্টেজ লাগে মানে ধৰি লওক মেট্ৰিক লেভেলৰ যিহেতু এইটো গতিকে পাৰ্চেণ্টেজ বহুত লাগে আজিকালি আৰু বহুতে প্ৰাইভেটকৈ কৰে য'তে ত'তে কৰে লাষ্টত কি হয় চাৰ্টিফিকেটটো ভাল চাৰ্টিফিকেট নাপায় মানে তেনেকুৱাকৈ এনে যায় বহুতৰে পইচা কিন্তু এই যিখন ITI ক'বলৈ গৈ আছোঁ মই আপোনালোকক এইখন ITIত আপোনালোকে কণ্টেক্ট কৰিবাই যিসকলৰ 60ৰ তলত পাৰ্চেণ্টেজ আছে তেওঁলোকৰ কাৰণেতো মষ্ট ইম্পৰ্টেণ্ট কাৰণ ITIত লিমিটেড ছিট থাকে গভৰ্ণমেণ্ট ITIত ছিট পাবলৈ হ'লে 80-90% লাগে কিন্তু এইখন ITIত কণ্টেক্ট নকৰাকৈ নাথাকিবাই মই নিজে ৰিকমেণ্ড কৰিছোঁ আপোনালোকক সেইকাৰণে গতিকে মই দেখুৱাইছোঁ বাৰু ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু ছাবস্ক্ৰাইব কৰি বেলেগতো প্ৰেছ কৰি আহিব শ্বেয়াৰ কৰি দিব এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব বাৰু এতিয়া মই দেখুৱাইছোঁ এইখনে হৈছে সেই ITI এখন সকলোকে ৱেলকাম জনাইছোঁ আৰু ITI এখন ক'ত আছে বাৰু সেইটো কৈ আছোঁ মই সুপ্ৰভাত ITI ডমডমা তিনিচুকীয়াত আছে এই ITI এখন NCVTৰ দ্বাৰা ৰিকগনাইজ হয় মানে গভৰ্ণমেণ্টৰ দ্বাৰা ৰিকগনাইজ গোটেইবোৰ ট্ৰেড NCVTৰ আণ্ডাৰত আছে আৰু NCVT বুলি কওঁতে জানেই যে নেশ্যনেল কাউন্সিল ভকেশ্যনেল ট্ৰেইনিং গতিকে NCVT ট্ৰেড এটা ল'বলৈ সকলোৱে বিচাৰে গতিকে এই ITI এখনত সেইখিনি সুবিধা আছে নতুন ইনষ্ট্ৰুমেণ্ট গোটেইবোৰ এখন গভৰ্ণমেণ্ট ITIত যিমানবোৰ ইনষ্ট্ৰুমেণ্ট থাকে তাতকৈ তাৰমানে ভাল ফেচিলিটিৰ ইনষ্ট্ৰুমেণ্টবোৰ আছে ইয়াত আৰু কাৰণ এখন গভৰ্ণমেণ্ট ITIত এডমিশ্যন ল'বলৈ হ'লে কিমান পাৰ্চেণ্টেজ লাগে আৰু আজিকালি ছিট লিমিটেড ছিট থাকে বহুত সেইকাৰণে গতিকে আৰু এই ITI এখনত তাৰমানে এডমিশ্যনৰ ফিজ বাকী ITIবোৰতকৈ কম লগতে গোটেইখিনি ফেচিলিটি আছে আৰু ধুনীয়া এটা পৰিৱেশ মানে বেষ্ট ITI ক'বলৈ গ'লে বেষ্ট ITI গতিকে তিনিচুকীয়াত আছে এই ITI এখন ডমডমা তিনিচুকীয়া সুপ্ৰভাত ITI আৰু গোটেইবোৰ ফেচিলিটি পাব প্লেচমেণ্ট পাব আপোনালোকে কোৰ্চটো কৰাৰ পিছত বহুতে ভাবে যে ITI কৰাৰ পিছত কিবা প্লেচমেণ্ট পায় নে নাপায় প্লেচমেণ্টো পাব আপোনালোকে মুঠৰ ওপৰত এই ITI এখনৰ কণ্টেক্ট নম্বৰ মই গোটেইখিনি ডিটেইলছ মোৰ ডেছক্ৰিপশ্যনতো আছে আৰু মই স্ক্ৰীণতো আপোনালোকক দেখুৱাই দিছোঁ কণ্টেক্ট কৰিব পাৰে মানে গোটেইখিনি সুবিধা আছে আপোনালোকে ভিডিঅ' ক্লিক কেইটা চালেই গম পাব এতিয়া
এইটো হৈছে ইলেক্ট্ৰিকেল ৱৰ্কশ্বপ আৰু ইলেক্ট্ৰিকেল কিমান ডিমাণ্ড থকা ট্ৰেড আমি সকলোৱে জানো আৰু এইবোৰ ট্ৰেড তাৰমানে যিকোনো ITI থাকেই কিন্তু বহুত কিছুমান গভৰ্ণমেণ্ট ITIটো নাথাকে কাৰণ ইলেক্ট্ৰিকেল কৰিব পাৰিলে বহুতখিনি লাভ হয় গভৰ্ণমেণ্ট চেক্টৰতে হওক বা প্ৰাইভেট চেক্টৰতে হওক বা নিজাববীয়াকৈ কিবা কিবি কৰিব পাৰি আৰু যিহেতু NCVT চাৰ্টিফিকেট পাব আপোনালোকে গভৰ্ণমেণ্ট চাৰ্টিফিকেট পাব চাৰ্টিফিকেট পালেও নহ'ব পাৰফৰ্মেঞ্চ ভাল হ'ব লাগিব সেইকাৰণে তাৰমানে এখন ভাল ITIত যাব পাৰিলে সকলোৰে ভাল কাৰণ আমি পাৰফৰ্মেঞ্চ ভাল কৰিব লাগিব আমি শিকিব লাগিব কাৰণ গোটেইখিনি কম মানে প্ৰেক্টিকেলৰ ওপৰত ডিপেণ্ড কৰে ITIত বিশেষকৈ সেইকাৰণে আৰু এইটো হৈছে COPA আমি COPA ট্ৰেড শুনি থাকোঁ যে কম্পিউটাৰৰ লগত ৰিলেটেড আৰু ইয়াত দেখিছে গোটেইখিনি COPAৰ বহুত ডিমাণ্ড আছে এনেই কম্পিউটাৰ কোৰ্চ কৰাতকৈ ITIত যদি COPA কৰে তেনেহ'লে বহুতখিনি ডিমাণ্ড বহুতখিনি ভাল হয় তাৰমানে বহুত লাভ হয় 1 ইয়াৰৰ কোৰ্চ হয় এটা 1 ইয়াৰ ট্ৰেড COPA ট্ৰেডটো এবছৰ মাত্ৰ বহুতখিনি লাভ হয় আৰু গোটেইবোৰ আছে আপোনালোকে দেখিছেই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যিমান পাৰে যাতে আকৌ বেলেগেও পায় বহুত এনেকুৱা ষ্টুডেণ্ট থাকে যিসকলে তাৰমানে ITI কৰিব বিচাৰে কিছুমানৰ পাৰ্চেণ্টেজ গভৰ্ণমেণ্ট ITIত নিমিলে কিন্তু প্ৰাইভেট ITIত যদি আহে বহুতখিনি লাভ হয় কাৰণ প্ৰাইভেট ITIত বহুত ভাল সুবিধাও পায় প্লেচমেণ্টটো পায় নামত প্ৰাইভেট ITI কিন্তু গভৰ্ণমেণ্ট গোটেইখিনি গভৰ্ণমেণ্ট চাৰ্টিফিকেট প্ৰদান কৰে NCVT চাৰ্টিফিকেট প্ৰদান কৰিব অকণমান ফিজটো অকণমান গভৰ্ণমেণ্ট ITIতকৈ বেছিকৈ লয় বেছিকৈতো ল'বই নামে যিহেতু প্ৰাইভেট সেইকাৰণে কিন্তু বাকী গোটেইবোৰ গভৰ্ণমেণ্ট চাৰ্টিফিকেট পাব গোটেই একেই তাৰমানে ছেম টু ছেম সেইকাৰণে গতিকে বন্ধুসকল এড্ৰেছটো মই ইয়াত দি দিছোঁ আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট ইয়াত স্কলাৰশ্বিপ এভেইলেবল স্কলাৰশ্বিপ পাব আপোনালোকে গতিকে গোটেইখিনি সুবিধা আছে প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক সকলোৱে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক ধন্যবাদ থেংক ইউ